এজন বন্ধু যিয়ে তোমাৰ সকলো আৰু হৃদয়ক বুজি পায়। তেওঁ হাজাৰ বন্ধুতকৈও উত্তম, যিয়ে কেৱল তোমাৰ হাঁহিক চিনি পায়। মই নিজকে ইমানেই সলনি কৰি ল'ম যে তুমি মোক বিচাৰি ফুৰিবা আকৌ আগৰ দৰে পাবৰ কাৰণে, কিন্তু বিচাৰি নাপাবা। এটা সময় আছিল যেতিয়া আমাৰ মাজত কথাই শেষ নহৈছিল, আৰু এতিয়া সকলো শেষ হৈ গ'ল। নাজানো সেই সময়বোৰ ক'ত হেৰাই গ'ল। মই গৌৰৱ কৰিছিলোঁ যে মোক ভাল পোৱা মানুহ বহুত আছে এই পৃথিৱীত। পিছত বুজি পালোঁ যে সকলো নিজৰ প্ৰয়োজনৰ কাৰণেহে ভাল পাইছিল মোক। বহুত কষ্ট দিয়ে ন মোৰ কথাই তোমাক। চাবা এদিন মোৰ মনতে তোমাক কন্দুৱাই দিব। ভাগ্যতকৈও বেছি তোমাৰ ওপৰত বিশ্বাস কৰিছিলোঁ, তথাপিও ভাগ্যৰ সিমান সলনি নহ'ল যিমান তুমি সলনি হৈ গ'লা।